open the etiquette at a colour notunha, a hill notunha, a marbohol bukute, Bogulire boga paki jilike aka hote. Jaja por si kunao, amar apunhate, mora huti dolano, hukan hukan matite, homajore pitonite, matin halorote, por hajunan sakiti, jolalu unahote, hiuzia hopunaku, jilimili jiutite, তেওঁলোকৰ সেউজীয়া সপোনটো সফল হওক, তাত আমি সকলোৱে সহায় সহযোগ কৰক বা আমি কৰিম বুলি এটা ভাবিছোঁ কি হয় সেইটো সময় ক'ব। কিন্তু যেতিয়া দিব্যজ্যোতি শৰ্মাই আৰম্ভ কৰিছে, দিব্যজ্যোতি শৰ্মাই এনেকুৱা যেন ডাইনামিক ল'ৰা, দিব্য ভৱনতকৈ মই দিব্যজ্যোতিক বেছিকৈ জানো, সেইকাৰণে কৈছোঁ তেওঁ যদি এটা ধৰিছে এইটো এটা হেষ্ট নেষ্ট কৰি আহিব আৰু এইটো হ'বই লাগিব। প্ৰিয় দৰ্শক নমস্কাৰ জনাইছোঁ আৰু মই উপস্থিত আছোঁ আজি গুৱাহাটী ছানমাৰীত মিৰাকল মাইণ্ড সফট স্কিল ট্ৰেইনিং ইনষ্টিটিউট যাৰ আজি শুভ উন্মোচনী কৰা হ'ল। আৰু মোৰ সৈতে আছে এই ইনষ্টিটিউটৰ গুৰি ধৰোঁতা দিব্যজ্যোতি শৰ্মা ডাঙৰীয়া। মই তেখেতক প্ৰথমতে অভিনন্দন জনাইছোঁ, শুভেচ্ছা জনাইছোঁ। সফট স্কিল ট্ৰেইনিং চেণ্টাৰ যে আপোনালোকে শুভ উন্মোচন কৰিলে, প্ৰথমতেই আপোনাৰ পৰা জানিব বিচাৰিম যে আপোনালোকে ৰাইজৰ মাজলৈ নিয়াৰ বাবে কি ধৰণৰ পৰিকল্পনা হাতত লৈছে? ধন্যবাদ। প্ৰথমতে আপোনালোকক সকলোৰে আন্তৰিক অভিনন্দনৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ইয়াত আহি সময় দিয়াৰ কাৰণে। আচলতে সফট স্কিল যদি আপুনি কয় যে আমাৰ দুই ধৰণৰ এডুকেশ্যন আছে, এটা পুথিগত বিদ্যা যিটোৰ পৰা আমি এটা ডিগ্ৰী আহৰণ কৰোঁ, ডক্টৰ, ইঞ্জিনিয়াৰ বা যিকোনো ধৰণৰ ডিগ্ৰী, তাৰ লগতো বিয়ণ্ড এডুকেশ্যন এখন ক্ষেত্ৰ আছে যিখনৰ বিষয়ে আমি সৰহসংখ্যক লোকে অৱগত নহয়। এতিয়া যদি আপুনি চাই নতুন যিটো এডুকেশ্যনেল পলিচি, নেশ্যনেল এডুকেশ্যন পলিচিত ইয়াৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া হৈছে, কিন্তু সফট স্কিলৰ প্ৰসাৰ বা প্ৰচাৰৰ বিষয়ে তেনেকুৱা ধৰণৰ অৰ্গেনাইজ কিছু কাৰ্যক্ৰম আমাৰ সমাজত এতিয়ালৈকে নাই আৰু আমাৰ এডুকেশ্যন ছিষ্টেমটোত নাই। আৰু সেয়েহে আমি এই মিৰাকল মাইণ্ড সফট স্কিল ট্ৰেইনিং একাডেমি এখন স্থাপন কৰিছোঁ, য'ত এজন ছাত্ৰক আমি তেখেতক মানে বাহিৰৰ বিশ্বখনৰ কাৰণে তৈয়াৰ কৰিম। আমি এটা কাৰিকুলাম ডেভেলপ কৰিছোঁ যিটোৰ নাম কেম্পাছ টু কৰ্পৰেট। ইয়াত আপোনাৰ যিকোনো আণ্ডাৰ গ্ৰেজুৱেট ষ্টুডেণ্ট, পষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট, এম বি এ পাছ আউট বা বিভিন্ন ক্ষেত্ৰত তেখেতক আমি তেওঁলোকক আমি ট্ৰেইনিং দিম। যেনেকৈ ধৰক আপোনাৰ পাৰ্চনেলিটি ডেভেলপমেণ্ট, কিমান ধৰণৰ ব্যক্তিত্ব আছে, প্ৰত্যেকজন মানুহৰ ব্যক্তিত্ব বেলেগ বেলেগ, চ' ব্যক্তিত্বভেদে যিকোনো লোকৰ লগত কেনেকৈ আচৰণ কৰিব লাগে, ইণ্টাৰভিউ স্কিল, চি ভি ৰাইটিং স্কিল, দেন আপোনাৰ টাইম মেনেজমেণ্ট, সময় আপুনি কেনেকৈ ব্যৱস্থাপনা কৰিব পাৰে, লিডাৰশ্বিপ স্কিল, টীম মেনেজমেণ্ট স্কিল আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ ইণ্টাৰপাৰ্চনেল স্কিল, অৰ্থাৎ আপুনি কেনেকৈ মানুহৰ লগত কথা পাতিব লাগে, কেনেকৈ কথা শুনিব লাগে, কেনেকৈ সমালোচনা কৰিব লাগে, ক্ৰিটিচাইজ কৰিব লাগে, আৰু এক্টিভেশ্যন অফ ছাবকনচিয়াছ মাইণ্ড। আমি সকলোৱে জানো যে আমাৰ অৱচেতন মন বা ছাবকনচিয়াছ মাইণ্ডৰ পাৱাৰ যথেষ্ট বেছি, 90% ছাকচেছ আপোনাৰ তাৰ পৰা আহে। এই গোটেই দিশবিলাক সামৰি এজন সৰ্বাংগ সুন্দৰভাৱে এজন ছাত্ৰ ছাত্ৰীক আমি বাহিৰৰ জগতখনৰ কাৰণে তৈয়াৰ কৰিম বুলি ভাবিছোঁ। পাব্লিক স্পিকিঙো তাত থাকিব আৰু ইয়াৰ লগত সংগতি ৰাখি আমি কেইজনমান ব্যক্তি যোনে এই বিষয়ত আমি আজি মোৰ প্ৰায় 15-20 বছৰৰ অভিজ্ঞতা সফট স্কিলৰ লগত আমি এই ইনষ্টিটিউটখন স্থাপন কৰিছোঁ আৰু বৰ্তমান আমি অসমৰ বিভিন্ন কলেজ, শৈক্ষিক প্ৰতিষ্ঠানৰ লগত কথা পাতিছোঁ। আৰু এটা কথা খুবেই ভাল লাগিছে, প্ৰত্যেকখন কলেজৰ প্ৰিন্সিপাল বা প্ৰত্যেকজন বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ পৰা আমি যথেষ্ট আশাবঞ্জক সঁহাৰি পাইছোঁ। আৰু ইয়াত আজিৰ অনুষ্ঠানটোত আমি অফলাইন দুমহীয়া এটা কোৰ্চ লঞ্চ কৰিছোঁ, য'ত সপ্তাহত দুদিনকৈ, মাহত 10 দিন আৰু দুমাহত 20 দিন আমি 60 ঘণ্টাৰ এটা কোৰ্চ ৰাখিছোঁ। তাত মানে সহজ ভাষাত ক'ব লাগিলে হেণ্ডশ্বেক কৰাৰ পৰা টাই মৰালৈকে, কথা কোৱাৰ পৰা কথা শুনালৈকে গোটেইখিনি আমি শিকাম। খুব ভাল লাগিলে, ইমান সুন্দৰকৈ আপুনি আমাক কথাখিনি জনালে, আমি আশা কৰিছোঁ উপকৃত হ'ব। আৰু ছাৰ, ইয়াতে বয়সৰ সীমা নিৰ্ধাৰণ কিবা কৰিছে নেকি? ইয়াত বয়সৰ কোনো সীমা নাই। আচলতে আপুনি যদি সফট স্কিল চাই, আমি বহুতে ভাবোঁ যে সফট স্কিলটো অকল ষ্টুডেণ্ট বা এজন বৃত্তিমুখী মানুহকে দৰকাৰ, কিন্তু সফট স্কিল প্ৰত্যেকজন মানুহকে দৰকাৰ। এগৰাকী গৃহিণীক সফট স্কিল লাগে, তেওঁ কেনেকৈ ঘৰখন সুন্দৰকৈ ৰাখিব, এজন আপোনাৰ ৰাজনৈতিক নেতা, এজন আমোলা, এজন বিষয়া, কিন্তু যিহেতু ইমানখিনি বস্তু একেলগে কভাৰ কৰিব নোৱাৰি, গতিকে প্ৰথমতে আমি অকল ষ্টুডেণ্টখিনিক লৈছোঁ, তাৰপিছত আমি সময়ৰ লগে লগে আমাৰ যিটো ভাৰ্টিকেলছ এইখিনি আমি বঢ়াই যাম। হয়, আৰু ছাৰ অসমততো বিশেষকৈ গুৱাহাটীতো বহুত স্কুল আছে, বহুত বেছি স্কুল আছে, গতিকে স্কুলসমূহক কেনেকৈ ধৰণে সামৰি ল'ব বিচাৰিছে? সেইকাৰণে আমি সদায় চাওক, আপুনি এজন এজনকৈ এটো পেটুককৈ ভৰি পৰ বহল সাগৰ, গতিকে আমাৰ এইটো প্ৰথম প্ৰচেষ্টা। আমি সেইকাৰণে প্ৰথম প্ৰচেষ্টাত আমি অফলাইনটোত বেছি গুৰুত্ব দিছোঁ, কাৰণ সফট স্কিলটো কি হয়, আপুনি অনলাইন বা ইণ্টাৰনেটত আপুনি শিকিব নোৱাৰে,
কারণ এজন মানুষের আপনি মোর কথা পাতি আছে, আপনি একটা বডি ল্যাঙ্গুয়েজ বা কমিউনিকেশন করে আছে, মানে একটা কমিউনিকেশন করে আছো, সেখানে আমি প্রথমতে গুরুত্ব দিছো অফলাইন। আমার ইনস্টিটিউশনাল আপনার আহক, ইয়ারপা শিক, আর কোনোবা স্কুল বা কলেজে যদি আমাকে বিচার আমি কারণে গিয়ে ইনস্টিটিউটতে কম্প্রিহেনসিভ করে পেলে কাস্টমাইজ আমি কিছু প্রোগ্রাম করি। আর আপনার ইয়াতে স্যার ইনস্টিটিউট হিসাব কিমান ক্যাপাসিটি আছে স্টুডেন্টের? আমার ইনস্টিটিউট আমি 100 জন করব পারো, এই আমার ক্লাসরুম ইয়াত 60-70 জন সুন্দরকে পারে। আমার আরো একটা ক্লাসরুম আছে, ইনফ্যাক্ট 100 জন লড়াছলীক আমি একে সময়তে আমি ট্রেন আপ করব পারো। খুব ভাল লাগিল স্যার কথাখিনি জানি, আর আশা করছো আপনাদের এই উদ্দেশ্য মহান উদ্দেশ্য সফলতা লাভ করব। আপনাদের পুনর্বার অভিনন্দন জানাই স্যার, ধন্যবাদ। ধন্যবাদ।